দেখুন দৈত্য পরামর্শে আর দিনা বই বিনা দুষ্ট দৈত্যক আপন মায়ারে উদ্ধারি নব প্রভাতে দেবুর দেব তুমি নারায়ণ অভক্তি রে অভক্তি পুনর্বার তোমাক কয় জয় সুতরা দেবকুল উদ্ধারৰ হেতু ধৰিত্ৰীক উদ্ধাৰৰ হেতু আজি মই পূৰ্ণ ব্ৰহ্ম দেৱ নাৰায়ণে দিব্য যজ্ঞ বৰাহ ৰূপ কৰি ধাৰণ দন্তে শ্ৰী হিৰণ্যক্ষ কৰিলো নিধন আজি হন্তে মুক্ত দেৱগণ মুক্ত বসুন্ধৰা হিৰণ্যক্ষৰ অত্যাচাৰৰ পৰা আৰু আজি হন্তে বৈকুণ্ঠৰ পাৰিষদ মোৰ ভক্ত বিজয়েও চাৰিসিদ্ধৰ সাপৰ এটি জনমৰ পৰা লভিলে মুকুতি যোৱা দেৱৰে আপোন কৰ্তব্য তুমি হোৱা অগ্ৰসৰ আৰু মোৰ গুণানুকীৰ্তন প্ৰচাৰ কৰাগৈ তুমি ধৰা ধাৱন কৰি তোমার অপমান